মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই প্ৰণীতা শৰ্মাই তোমালোকক মোৰ এই ক্লাছলৈ স্বাগতম জনাইছোঁ মই ক্লাছ 10ৰ বিজ্ঞানখন তোমালোকক পঢ়াই আছিলোঁ তাৰ 10 নম্বৰ চেপ্টাৰটো পঢ়াই আছিলোঁ মানে পোহৰৰ প্ৰতিফলন প্ৰতিসৰণ যোৱা ক্লাছত মই তোমালোকক আয়তাকাৰ কাঁচৰ টুকুৰাত প্ৰতিসৰণ আৰু প্ৰিজমত পোহৰৰ প্ৰতিসৰণ পঢ়াইছিলোঁ আৰু এইখিনি ভিডিঅ' মই মোৰ দি থোৱা আছে মোৰ চেনেলত তোমালোকে যাবা গৈ প্লেলিষ্টত ক্লিক কৰি দিবা তেতিয়া গোটেই ভিডিঅ'সমূহ পাই যাবা আৰু কিনি চাবা কিবা থাকিলে মোক কমেণ্টত জনাবা সেইখিনি মই আকৌ অলপ যদি কিবা খুকুজা আছে বুজিবলগীয়া আছে মোক জনাবা মই আকৌ তোমালোকক সেইখিনি বুজাই দিম বাৰু ঠিক আছে আজি এই ক্লাছটো আৰম্ভ কৰোঁ তোমালোকৰ আজি ক্লাছটো আৰম্ভ আমি প্ৰতিসৰণ পঢ়ি আছিলোঁ প্ৰতিসৰণৰ নিয়ম পঢ়িলোঁ প্ৰতিসৰণাংক পঢ়িলোঁ তাৰপাছত আয়তাকাৰ কাঁচৰ টুকুৰাত প্ৰতিসৰণ তাৰপাছতে প্ৰিজমত প্ৰতিসৰণ এইবাৰ আমি লেন্স কি পঢ়িম আজি আমি লেন্সৰ বিষয়ে পঢ়িম মানে প্ৰতিসৰণ পঢ়িবলৈ হ'লে আমি লেন্স জানিব লাগিব যেনেকৈ প্ৰতিফলন পঢ়োঁতে আমি দাপোনত পোহৰৰ প্ৰতিফলন পঢ়িছিলোঁ তেনেকৈ আজি আমি লেন্সত পোহৰৰ প্ৰতিসৰণ পঢ়িম লেন্সত পোহৰৰ প্ৰতিসৰণ পঢ়িম লেন্স বুলি কওঁতে আজি আমি কি পঢ়িম লেন্স পঢ়িম লেন্স কওঁতে আমি লেন্স হৈছে যেনেকৈ দাপোন আমাৰ দুখন আছিলে লেন্সো আমাৰ তেনেকৈ দুখন আছে এখন হ'ল অৱতল লেন্স আনখন হৈছে উত্তল লেন্স দাপোন যেনেকৈ উত্তল দাপোন অৱতল দাপোন আছিলে তেনেকৈ লেন্সো আমাৰ দুখন এখন অৱতল দাপোন অৱতল লেন্স আৰু আনখন হৈছে উত্তল লেন্স লেন্স হৈছে কি কাঁচৰ টুকুৰাৰে আগুৰা এটা ক্ষেত্ৰ যাক প্ৰতিসৰণৰ আহিলা হিচাপে ব্যৱহাৰ কৰা হয় আৰু মানে লেন্স সাজি উলিয়াওঁতে কি কৰা হয় এটা গোলকৰ পৰা দুটা অংশ কাটি উলিওৱা হয় কাটি উলিয়াই তাক সংযোগ কৰা হয় গতিকে তাক মই সেইকাৰণে ক্ষেত্ৰ কৈছোঁ মানে কাঁচৰ টুকুৰাৰ এটা ক্ষেত্ৰ যাক গোলক এটাৰ পৰা কাটি উলিওৱা হয় মানে গোলক এটাৰ পৰা কাটি উলিওৱা অংশৰে সাজি উলিওৱা এটুকুৰা ক্ষেত্ৰ যাক প্ৰতিসৰণৰ আহিলা হিচাপে ব্যৱহাৰ কৰা হয় গতিকে গোলক বুলি কওঁতে মই প্ৰতিফলনৰ ক্ষেত্ৰতো দেখুৱাইছিলোঁ এয়া গোলক এইটো কিন্তু বৃত্ত নহয় আকৌ দেই গোলক বলটোৰ নিচিনা তাৰমানে আমাৰ যিটো বল বুলি আমি কওঁ বলটোৰ নিচিনা কাঁহীখনৰ নিচিনা নহয় মানে বলটোৰ নিচিনা এনেকুৱা মানে বল চেপেটা এনেকুৱা নহয় মানে সেয়া হৈছে গোলক ধাৰণাটো ঠিক কৰি ল'বা যে ইয়াৰ পৰা মই এই দুটুকুৰা এয়া কাটি উলিয়ালোঁ এই দুটুকুৰা কাটি উলিয়ালোঁ কাটি উলিয়াই মই কি কৰিলোঁ এই দুটুকুৰাক মই মন গ'ল মই এই ধৰণে লগাই দিলোঁ এয়া আৰু কাৰোবাৰ মন গ'ল এই দুটুকুৰা কি কৰিলে মই লগালোঁ এনেকৈ আৰু কাৰোবাৰ মন গ'ল আকৌ কি কৰিলেহি এই ধৰণে লগাই দিলে এয়া এই দুটুকুৰা এয়া তাৰমানে এনেধৰণে লগাই দিলে এয়া হৈছে কি উত্তল লেন্স এয়া হ'ল উত্তল লেন্স আৰু সিখন হৈছে কি অৱতল লেন্স এয়া হৈছে কি অৱতল লেন্স গতিকে লেন্স মই দুখন পাইছোঁ প্ৰধানকৈ এখন হ'ল উত্তল লেন্স আনখন হৈছে কি অৱতল লেন্স এই উত্তল লেন্সক কি বুলি কোৱা হয় ধনাত্মক লেন্স বুলিও কোৱা হয় আৰু অৱতল লেন্সক কি বুলি কোৱা হয় ঋণাত্মক লেন্স বুলিও কোৱা হয় মনত ৰাখিবলৈ হৈছে কি আমি সেৱা কৰোঁতে এনেকৈহে কৰোঁ এয়া হৈছে উত্তল লেন্স আমি সেৱা এনেকৈ নকৰোঁ এইটো কোনোবাই কেতিয়াবা বদমাচলি কৰিবলৈ হ'লে বা এনেই চুপতি মাৰিবলৈ ধেমালি কৰোঁতেহে এনেই আৰু তাৰমানে এই ধৰণে কৰিবলৈ হ'লে সেইটো বদমাচলি মানে এনেই কৰিব এইটো এয়া গতিকে এইটো বেয়া কথা তাৰমানে এনেকৈতো আমি ভগৱানক সেৱা নকৰোঁ এয়া হৈছে কি অৱতল লেন্স এয়া নিগেটিভ লেন্স ঋণাত্মক মানে এইটো এটা এই ধৰণে আমি নকৰা কাম এটা সেইটো ঋণাত্মক লেন্স মই মনত ৰাখিবলৈহে কৈছোঁ দেই এইখিনি কথা আৰু এয়া হৈছে কি আমাৰ ধনাত্মক লেন্স আমি সেৱা এনেকৈহে কৰোঁ যেতিয়া আমি কাঁচৰ টুকুৰা দুটা এনেকৈ লগাম তেতিয়া সি হ'ল উত্তল লেন্স যেতিয়া মই তাক এনেকৈ লগাম ই হ'ল অৱতল লেন্স আৰু ই ঋণাত্মক লেন্স কাৰণ এনেকৈ আমি সেৱা মনত ৰাখিবলৈ কৈছোঁ এনেকৈ আমি সেৱা নকৰোঁ গতিকে এইখন হ'ল অৱতল লেন্স এইখন ঋণাত্মক লেন্স মানে ধনাত্মক কোনখন ঋণাত্মক কোনখন খেলি মেলি নকৰিবা এইটো পজিটিভ ৱে এইটো এই ধৰণে আমি সেৱা কৰাটো নিয়ম এয়া হ'ল ধনাত্মক লেন্স উত্তল লেন্স এয়া হ'ল এনেকৈ আমি সেৱা নকৰোঁ এইটো ভাল কথা নহয় গতিকে এয়া হ'ল ঋণাত্মক লেন্স আৰু অৱতল লেন্স এতিয়া আহিলে এই উত্তল লেন্স আৰু অৱতল লেন্স তিনি ধৰণৰ হ'ব পাৰে আচলতে কিন্তু তোমালোকৰ কিতাপত এইখিনি নাই মই অকণমান কৈছোঁ চোৱাচোন
উত্তল লেন্সো তিনি ধৰণৰ আছে এয়া হ'ল দ্বি-উত্তল এয়া হ'ল এয়া কি ক'লোঁ মই দ্বি-উত্তল তাৰ পাছতে আহিলে অবতল উত্তল এয়া হ'ল অবতল উত্তল তাৰ পাছতে আহিলে ৩ নম্বৰখন হ'ল অবতল উত্তল তাৰ পাছতে আহিলে সমতল উত্তল এনেকুৱা তাৰমানে এয়া হ'ল কি সমতল উত্তল তেনেকৈ ইয়াত কি হ'ব দ্বি অবতল বুলি কওঁতে দুইখন অবতল তাৰমানে এইখন হ'ল দ্বি অবতল তাৰ পাছতে আহিলে উত্তল অবতল উত্তল অবতল ৩ নম্বৰখন আহিছে কি সমতল অবতল এইখন নাই কিতাপত কিন্তু অকণমান জানিব লাগিব পিছত কেতিয়াবা আহি যাব আগৰ কিতাপবোৰত আছিলে তাৰমানে এয়া কি হৈছে দ্বি-উত্তল আমি এতিয়া যেতিয়া ছবি আঁকিম দ্বি-উত্তলে ব্যৱহাৰ কৰিম দেই উত্তল লেন্স আঁকা বুলি কোৱাৰ লগে লগে দ্বি-উত্তলে ব্যৱহাৰ কৰিম অবতল লেন্স আঁকা বুলি কওঁতে দ্বি অবতল ব্যৱহাৰ কৰিম দ্বি-উত্তল মানে কি দুইখন উত্তল দুইটা উফন্দা মানে দ্বি-উত্তল অবতল উত্তল মানে কি এখন অবতল পৃষ্ঠ থাকে এখন উত্তল পৃষ্ঠ থাকে সমতল উত্তল মানে কি এখন সমতল পৃষ্ঠ থাকে এখন উত্তল পৃষ্ঠ থাকে দ্বি অবতল মানে কি দুয়োখন অবতল পৃষ্ঠ যিখন আমি অবতল লেন্স এতিয়া কৈ থাকিম এই দ্বি অবতল ক'ম দ্বি অবতলখনকে অবতল লেন্স কৈ পেলাই ছবি আঁকিম তাৰমানে উত্তল অবতল মানে কি এখন উত্তল পৃষ্ঠ থাকিব এখন অবতল পৃষ্ঠ থাকিব আৰু সমতল অবতল মানে কি এখন সমতল পৃষ্ঠ থাকিব এখন অবতল পৃষ্ঠ থাকিব গতিকে এয়া হ'ল লেন্সৰ প্ৰকাৰকেইটা হৈছে কি উত্তল লেন্স আৰু অবতল লেন্স উত্তল লেন্সক ধনাত্মক লেন্স বুলি কোৱা হয় অবতল লেন্সক ঋণাত্মক লেন্স বুলিও কোৱা হয় আৰু উত্তল লেন্সৰ 3টা প্ৰকাৰ হৈছে কি দ্বি-উত্তল অবতল উত্তল সমতল উত্তল আৰু অবতল লেন্সৰ 3টা প্ৰকাৰ হৈছে কি দ্বি অবতল উত্তল অবতল আৰু সমতল অবতল গতিকে এয়া হৈছে লেন্সৰ বিভিন্ন প্ৰকাৰ এইখিনি কোৱাৰ আগতে মই আৰু এই পেজ নাম্বাৰ তাৰমানে মই তোমালোকৰ এইখিনিতে ইমানখিনি কথা নাই মই কোৱা এইবোৰ কথা ইমানখিনি নাই 176 মানে পঢ়িবলৈ গৈছিলোঁ যে গোলাকাৰ লেন্সৰ দ্বাৰা প্ৰতিখন গোলাকাৰ লেন্সৰ বিভিন্ন অংশসমূহ এই ধৰণৰ কথা কিছুমান আহিব গতিকে তাৰ আগত 175ৰ এই বাকচ এটা অধিক জানিবৰ বাবে মই সেইখন পঢ়িছোঁ যে মই কিতাপখনত য'ত পঢ়িব লাগে সেয়াহে পঢ়িম গোটেই কিতাপখন পঢ়াই থাকিলে বহুত সময় লাগিব গতিকে এই বাকচটো পঢ়িছোঁ মই অৰেঞ্জ কালাৰ যিটো বাকচ আছে অধিক জানিবৰ বাবে যে মাধ্যম এটাৰ পোহৰৰ প্ৰতিসৰণ কৰিব পৰা সামৰ্থক ইয়াৰ আলোকী ঘনত্বৰেও প্ৰকাশ কৰিব পাৰি আলোকী ঘনত্ব কি প্ৰশ্ন তাৰমানে যে মাধ্যম এটাৰ পোহৰ প্ৰতিসৰণ কৰিব পৰা সামৰ্থক মাধ্যম এটাৰ পোহৰ প্ৰতিসৰণ কৰিব পৰা যিটো সামৰ্থ্য আছে যে মাধ্যম এটাৰ পোহৰ প্ৰতিসৰণ কৰিব পৰা সামৰ্থক কি বুলি কোৱা হয় সামৰ্থক ইয়াৰ আলোকী ঘনত্ব প্ৰকাশ কৰিব পাৰি নহয় সামৰ্থক আলোকী ঘনত্ব বোলে আলোকী ঘনত্বৰ এটা বিশেষ অৰ্থ আছে ই ভৰ ঘনত্বৰ সৈতে একে নহয় একদম দৰকাৰী বাক্য এটা আলোকী ঘনত্ব আৰু ভৰ ঘনত্ব একে নহয় আমি এই অধ্যায়ত লঘুতৰ মাধ্যম আৰু ঘনত্বৰ মাধ্যম আদি সংজ্ঞা ব্যৱহাৰ কৰি আছোঁ ন লঘু মাধ্যম ঘন মাধ্যম সেয়া মানে ইয়াৰ অৰ্থ ক্ৰমান্বয়ে আলোকীভাৱে লঘুতৰ মাধ্যম আৰু আলোকীভাৱে ঘনত্বৰ মাধ্যম আমি যে লঘু ঘন কৈছোঁ লঘু মানে কি আলোকীভাৱে লঘুতৰ আৰু ঘন মানে কি আলোকীভাৱে ঘনত্বৰ মাধ্যম
এটা মাধ্যম আন এটাতকৈ আলোকিভাৱে ঘনতৰ বুলি আমি কেতিয়া ক'ব পাৰোঁ? প্ৰশ্ন সুধিছে। এটা মাধ্যম আন এটাতকৈ আলোকিভাৱে ঘনতৰ বুলি আমি কেতিয়া ক'ব পাৰোঁ? দুটা মাধ্যমৰ তুলনা কৰি যিটো মাধ্যমৰ প্ৰতিসৰণাংক বেছি পোৱা যায়, একদম দৰকাৰী দেই। সেইদিনাখন মই প্ৰতিসৰণাংক পঢ়াইছিলোঁ, এইকণ মই নপঢ়িলোঁ, আজি কৈ আছোঁ। তাৰমানে প্ৰতিসৰণাংকৰ লগত মিলাই এইখিনি কথা আহিছে। মোৰ সেইদিনাখন সেইটো ক্লাছত প্ৰতিসৰণাংকতে শেষ কৰিলোঁ, এইকণ নপঢ়িলোঁ, থাকি গ'ল। গতিকে আজি এইখিনি মই এতিয়া মোৰ মনত পৰি এইকণ কৰি দিয়া হৈছে। তাৰমানে কি দিছে, একদম মন দি পঢ়িবা। এটা মাধ্যম আন এটাতকৈ আলোকিভাৱে ঘনতৰ বুলি আমি কেতিয়া ক'ব পাৰোঁ? যে দুটা মাধ্যমৰ তুলনা কৰি যিটো মাধ্যমৰ প্ৰতিসৰণাংক বেছি পোৱা যায় সেই মাধ্যমটোতকৈ আলোকিভাৱে বেছি ঘনতৰ হ'ব। প্ৰতিসৰণাংক বেছি মানে মুঠতে আলোকিভাৱে বেছি ঘনতৰ। যে কম প্ৰতিসৰণাংক আনটো মাধ্যম আলোকিভাৱে লঘুতৰ মাধ্যম। যে পোহৰৰ দ্ৰুতি ঘনতৰ মাধ্যমতকৈ লঘুতৰ মাধ্যমত বেছি হ'ব। পোহৰৰ দ্ৰুতি ঘনতৰ মাধ্যমতকৈ লঘুতৰ মাধ্যমত বেছি। গতিকে লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ যোৱা পোহৰ ৰশ্মিৰ দ্ৰুতি হ্ৰাস পায় আৰু উলম্বৰ দিশলৈ বেকা হয়। আমি যে লঘুৰ পৰা ঘন মাধ্যমত যেতিয়া পোহৰ ৰশ্মি প্ৰতিসৰণ হওঁতে, লঘুৰ পৰা ঘন মানে বায়ুৰ পৰা কাছলৈ যেতিয়া প্ৰতিসৰণ হয়, তেতিয়া প্ৰতিসৰিত ৰশ্মি অভিলম্বৰ কাষ চাপে। কিয় বুলি আহিলে কথাটো হ'ল কি, যে কাছৰ প্ৰতিসৰণাংক বায়ুতকৈ বেছি, অৰ্থাৎ কাছ হৈছে এটা ঘন মাধ্যম, আলোকিকভাৱে ঘনতৰ মাধ্যম, আৰু বায়ু হৈছে আলোকিকভাৱে লঘুতৰ মাধ্যম। আৰু বায়ুত কি হৈছে, পোহৰৰ দ্ৰুতি কাছতকৈ বেছি হ'ব। মানে বায়ুত পোহৰৰ দ্ৰুতি কাছৰ তুলনাত বেছি, অৰ্থাৎ কাছত যিহেতুকে দ্ৰুতিটো বায়ুৰ তুলনাত কম, যাৰ বাবে পোহৰ ৰশ্মিডাল কি হয়, অভিলম্বৰ কাষ চাপে। এই ধৰণৰ উত্তৰ হ'ব লাগিব। এইখিনিটা প্ৰশ্ন, এইটো প্ৰশ্ন। এই বাকচটো ভালকৈ পঢ়িবা, মুঠতে 175 পঢ়াই দিছোঁ। কি দিলে, যে পোহৰৰ দ্ৰুতি ঘনতৰ মাধ্যমতকৈ, একদম দাগ মাৰি লোৱা, লঘুতৰ মাধ্যমত বেছি হয়। গতিকে লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ যোৱা পোহৰ ৰশ্মি, কি ক'লে, গতিকে লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমলৈ যোৱা পোহৰ ৰশ্মিৰ দ্ৰুতি হ্ৰাস পায়। ঘনতৰ মাধ্যমত মুঠতে পোহৰৰ দ্ৰুতি হ্ৰাস পায় আৰু উলম্বৰ দিশলৈ বেকা হয়। ই ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গতি কৰিলে ইয়াৰ দ্ৰুতি বৃদ্ধি হয়, আৰু যাৰ বাবে প্ৰতিসৰিত ৰশ্মি উলম্বৰ পৰা আঁতৰি যায়। কথা হ'ল এইটো। তাৰমানে মুঠৰ ওপৰত এইখিনিতে আমি পালোঁ কি, আলোকিক ঘনত্ব কি, আলোকিক ঘনত্ব ভৰ ঘনত্বৰ সৈতে একেনে? আলোকিক ঘনত্ব ভৰ ঘনত্ব একে নহয় কিন্তু। তাৰপাছতে কি আহিলে, লঘুতৰ মাধ্যম ঘনতৰ মাধ্যম বুলিলে কি বুজা? লঘুতৰ মাধ্যম হৈছে কি, আলোকিকভাৱে লঘুতৰ মাধ্যম, আৰু ঘন মাধ্যম কি, আলোকিকভাৱে ঘন মাধ্যম। যদি এটা মাধ্যম আন এটাতকৈ আলোকিকভাৱে ঘনতৰ নে লঘু তুমি কেনেকৈ ক'বা? যিটো মাধ্যমৰ প্ৰতিসৰণাংক বেছি সি আলোকিকভাৱে বেছি ঘনত্বৰ, আৰু যাৰ প্ৰতিসৰণাংক কম সি আলোকিকভাৱে কম ঘনত্বৰ। আৰু সেয়া আমি লঘু মাধ্যম আৰু ঘন মাধ্যম কৈছোঁ। তাৰমানে আমি যে লঘু মাধ্যম ঘন মাধ্যম পোহৰত ব্যৱহাৰ কৰি আছোঁ, সেইটো মানে ভৰ ঘনত্ব বুজোৱা নাই। আমি কি বুজাইছোঁ, আলোকিকভাৱে ঘন আলোকিকভাৱে লঘু বুজাইছোঁ। যিটো মাধ্যমৰ প্ৰতিসৰণাংক বেছি সি হ'ল ঘন মাধ্যম, আলোকিকভাৱে ঘন মাধ্যম, আৰু যিটো মাধ্যমৰ প্ৰতিসৰণাংক কম সেইটো হ'ব আলোকিকভাৱে লঘু মাধ্যম। মানে এতিয়া যে আমি এইখিনি তাৰ ওপৰতে যে আছে, পানীৰ প্ৰতিসৰণাংক দিছে 1 নহয়, বায়ুত পোহৰৰ দ্ৰুতি, পানীত পোহৰৰ দ্ৰুতি পানীৰ প্ৰতিসৰণাংক 1.33, কিন্তু ক্ৰাউন কাছৰ প্ৰতিসৰণাংক 1.52। এই ক্ষেত্ৰত তাৰমানে কোনটো ঘন? কাছ ঘন, কাৰণ তাৰ প্ৰতিসৰণাংক বেছি 1.52। পানীৰ প্ৰতিসৰণাংক কিমান? 1.33। গতিকে পানীৰ প্ৰতিসৰণাংক কাছতকৈ যিহেতুকে কম, গতিকে পানী হৈছে কি, আলোকিকভাৱে লঘুতৰ মাধ্যম, আৰু ক্ৰাউন কাছ হৈছে কি, যিহেতুকে তাৰ প্ৰতিসৰণাংক পানীতকৈ বেছি, গতিকে সি হৈছে পানীৰ তুলনাত সি আলোকিকভাৱে ঘনতৰ মাধ্যম। কথা হ'ল এইটো। আকৌ এইখিনিতে আৰু এটা প্ৰশ্ন কি হ'ব পাৰে, যে পোহৰ লঘু মাধ্যমৰ পৰা ঘন মাধ্যমলৈ গ'লে প্ৰতিসৰিত ৰশ্মি অভিলম্বৰ দিশে বেকা হয় কিয়? তেতিয়া আমাৰ কথাটো হ'ল কি, যে পোহৰৰ দ্ৰুতি মাধ্যম সাপেক্ষে বেলেগ বেলেগ হয়। লঘুতৰ মাধ্যমত পোহৰৰ দ্ৰুতি ঘনতৰ মাধ্যমতকৈ বেছি হয়, বা তুমি কি লিখিব পাৰা, যে ঘনতৰ মাধ্যমত পোহৰৰ দ্ৰুতি লঘুতৰ মাধ্যমতকৈ কম হয়, যাৰ বাবে পোহৰ ৰশ্মি অভিলম্বৰ দিশত বেকা হয়।
আকৌ উভতাটো যে ঘন মাধ্যমৰ পৰা লঘু মাধ্যমলৈ গ'লে পোহৰৰ ৰশ্মি অভিলম্বৰ পৰা আঁতৰি যায় কিয়? একেটাই উত্তৰ যে মাধ্যম সাপেক্ষে পোহৰৰ দ্ৰুতি বেলেগ বেলেগ। এটা ঘন মাধ্যমত পোহৰৰ দ্ৰুতি লঘু মাধ্যমৰ তুলনাত কি হয়? কম হয়। বা কি ক'ব পাৰোঁ যে লঘু মাধ্যমত পোহৰৰ দ্ৰুতি ঘন মাধ্যমৰ তুলনাত বেছি হয়, যাৰ বাবে প্ৰতিফলিত ৰশ্মি অভিলম্বৰ পৰা আঁতৰি যায়। আৰু এই ক্ষেত্ৰত কি হয়? কোণ আই মান কোণ আৰতকৈ সৰু হয়, আৰু যদি লঘুৰ পৰা ঘনলৈ আহে তেতিয়াহ'লে কোণ আই মান আৰতকৈ ডাঙৰ হয়। গতিকে এই ধৰণৰ কথা, এইখিনিতে প্ৰশ্ন তাৰমানে কেইবাটাও আছে। আলোকি ঘনত্ব বুলিলে কি বুজা? আলোকি ঘনত্ব ভৰ ঘনত্বৰ সৈতে একেনে? তাৰপাছতে প্ৰতিসৰণৰ লগত আলোকি